মা দেউতাৰ আশীৰ্বাদ নোহোৱাকৈ আমি ইজনে আনজনৰ লগত থাকিবলৈ গৈ আছো। তোমাৰ লগত থাকিলে মাজে মাজে মই পাহৰিয়ে যাওঁ যে মোৰ বেলেগ কামো আছে। এইবোৰ কৰাৰ আগতে তই এবাৰ চিন্তা কৰিব লাগিছিল। মইতো নাকৰোৱে, তেখেতে কৰে। আপুনি এনেকৈ তাক পাহৰি যাব পাৰে কিন্তু মই নোৱাৰো। কেতিয়াও ভবা নাছিলো তাইৰ লগত এনেকুৱা কিবা এটা হ'ব বুলি। কথা বতৰা পাতি আছে কিন্তু ডক্টৰে একো সঠিককৈ ক'ব পৰা নাই। আচ্ছা, ডক্টৰে মানা কৰিছে যেতিয়া মানিবতো লাগিবই। থেংক ইউ। তুমি আকৌ মোক কিয় থেংক ইউ বুলি কৈছা?